এই মুহূর্তত মই উপস্থিত আছো ধেমাজি সদরৰ নলনিবাম দৈনিক বজাৰ আৰু নলনিবাম দৈনিক বজাৰত এটা বিহত আকাৰ মাছ আহিছে বিভিন্ন জন গ্রাহকে এটা ভৰি পৰিছে আৰু মই এটা পুনে পুনে মাছটো দেখাৰ চেষ্টা কৰিছো এটা আসলে বিহত আকাৰ মাছ নিশ্চয় দৰ্শকসকলে লক্ষ্য কৰিব পাৰিছে এই মাছটো আসলে কিমান কেজি ওজন হ'ব পাৰে আমি যিগৰাকী আসলে ইয়াৰ ব্যৱসায়ী তেওঁ বজাৰলৈ আনিছে মাছটোৰ বিষয়ে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম আৰু মই মাছটো পোনে পোনে বৰ্তমান মাছটো কিন্তু জীৱিত অৱস্থাত আছে মই মাছটো দেখুৱাইছো এটা বৃহৎ আকাৰ মাছ আচ্ছা এইফালে আমি এটা মাছ দেখা পাইছো মাছটো কি মাছ আছে গৰুৱা মাছ কি মাছ এইটো গৰুৱা মাছ কিমান কিলো আছে এইটো 32 কিলো হ'ব 32 কিলো এইটো ক'ৰ পৰা আহিছে এইটো চিচি চিচি পৰা মানুহ চাবলৈ আহিছে নাই এইটো লৈছে মানুহ পাই আছে কিলো কিমান কিমান কি হ'ব এইটো 500 টকা 500 ক'ৰ পৰা আহিছে এইটো চিচি দৈনিক বজাৰত এটা বৃহত আকাৰ গৰুৱা মাছ ইতিমধ্যে 32 কিলো ওজনৰ গৰুৱা মাছ চাবলৈ বিভিন্ন জন আচলতে গ্রাহক আৰু গ্রাহকসকলে ভিৰ কৰিছে মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছো এইটো এটা বৃহত আকাৰ গৰুৱা মাছ ইতিমধ্যে পোৱাৰ ভাগতে চিচিৰ পৰা এগৰাকী ব্যক্তিয়ে মাছমৰীয়া এনেধৰণে ধৰি বজাৰলৈ দিছিল আৰু নলনিবাম দৈনিক বজাৰত এনেধৰণে এই মাছটো ইয়াত ৰখা হৈছে আৰু গ্ৰাহকৰ বাবে অপেক্ষা কৰা আছে যিহেতু 32 কিলো ওজনৰ মাছ এই মাছটো হয়তো সকলো লোকে খাই ভাল নাপায় বা ইচ্ছা প্ৰকাশ নকৰে তাৰ মাজতো কিন্তু যিসকল ব্যৱসায়ী ব্যৱসায়ীসকলে মজুত কৰি ৰাখিছে বৰ্তমানো মাছটো কিন্তু জীৱিত অৱস্থাত আছে এই মাছটো এতিয়া লক্ষ্য কৰকচোন যে মাছ বৰ্তমানেও যে ব্ৰহ্মপুত্ৰ নদীৰ বুকুত এতিয়াও যে আচলতে এনেধৰণৰ মাছ উপলব্ধ ই কিন্তু এটা প্ৰাকৃতিক যিটো আচলতে ধাৰ্মিকতা এতিয়াও যে আছে সেয়া কিন্তু ক'ব পাৰি কাৰণ এনেধৰণৰ বিভিন্ন কাৰণ মাছ সহজতে উপলব্ধ নহয় আৰু বজাৰত কিন্তু এই মাছে যথেষ্ট দৃষ্টি আকৰ্ষণ কৰিছে পোৱাৰ ভাগৰ পৰা মাছটো ইয়াতে বিভিন্ন জন লোকে প্ৰস্তুত কৰিছে সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ পূৰ্বতে এনেকুৱা মাছ দেখা হৈছিলে নাই নাই ফাৰ্ষ্ট টাইম মাছটো